গুৱাহাটীৰ মালিগাঁৱত ভয়ংকৰ ঘটনা। মালিগাঁও ৰেলগেটত ৰেডৰ চেপাত নিহত যুৱক। যুৱকজন মালিগাঁও গোশালাৰ চানি মালাকাৰ। মালিগাঁৱত অঘটন, ৰেডৰ চেপাত নিহত এজন যুৱক। মালিগাঁও ৰেলগেটত ৰেলৰ চেপাত নিহত হয় এজন যুৱক। যুৱকজন গোশালাৰ মানিক মালাকাৰ বুলি জানিব পৰা গৈছে। ৰেলপথেৰে গৈ থকাৰ সময়তে ৰেলৰ চেপাত নিহত হয় চানি মালাকাৰ। ঘটনাস্থলীত কামাখ্যা ৰেল আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাগাৰলৈ প্ৰেৰণ কৰে। কেনেদৰে এই ভয়ংকৰ ঘটনাটো সংঘটিত হ'ল তাৰ তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে। এয়া দুৰ্ঘটনা নে আন কিবা, আৰক্ষীৰ সঠিক তদন্ততহে পোহৰলৈ আহিব প্ৰকৃত সত্য। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।